কোনে দিলে কম্ব আজমল ডাঙয়া কোন খায় এখিনি কাকটি গাঁও অ পালো আজমল সারে দিছে এখন কাকটি গাঁও হয় ম গুইমারি হয় চাৰে তিনিশৰ ওপৰত মানুহ আছে যাক আমি কম্বল বিতৰণ কৰি আছোঁ। এইটো আমাৰ অৰ্গেনাইজেশ্যন মাৰ্কজুল মাৰিফতৰ ওপৰৰ পৰা কৰি আছোঁ আৰু আমাৰ উপদেষ্টা যিসকল আছে আমাৰ মৌলানা বদৰুদ্দিন আজমল চাহাব হওক বা আমাৰ চিৰাজুদ্দিন আজমল চাহাব হওক এওঁলোকৰ যি উপদেষ্টা আছিল আৰু এওঁলোক আমাৰ মাৰ্কজুল মাৰিফৰ ফাউণ্ডাৰ হেৰি পেট্ৰন হয়। আজি আমি ইয়াত মাৰ্কজুল মাৰিফতৰ ওপৰৰ পৰা ইয়াতে ব্লেংকেট বিতৰণ কৰি আছোঁ যাতে ইয়াত যে ফ্লাডৰ সময়ত যিসকল মানুহ ক্ষতিগ্ৰস্ত হৈছে তেওঁলোকৰ যি কষ্ট আমি অনুভৱ কৰিছোঁ আৰু এই ঠাণ্ডাত বিশেষকৈ যে মানুহে কষ্ট কৰি আছে যে কম্বল নাই বা ঠাণ্ডাৰ কাৰণে নিজৰ ল'ৰা ছোৱালী কেঁচুৱাবোৰক লৈ কেনেকৈ কি কৰি আছে এই গৰীব দুখীয়া মানুহসকলক কেনেকৈ আমি সহায় কৰিব পাৰোঁ আমাৰ ফালৰ পৰা যিখিনি সম্ভৱ হৈছে বিশেষকৈ আমাৰ মাৰ্কজুল মাৰিফৰ পৰা আমাৰ শামসুলক চৌধুৰী চাহাব হওক বা আমাৰ খলিলুৰ ৰহমান লস্কৰ চাহাব হওক বা আমাৰ পৰভেজ আলম চাহাব হওক এওঁলোকৰ নিৰ্দেশ মৰ্মে পৰামৰ্শ মৰ্মে আমি আজি ইয়াতে ব্লেংকেট বিতৰণ কৰিছোঁ। কম্বল বিতৰণ কৰিছে 350 কম্বল বিতৰণ কৰা হৈছে আৰু কাকতি গাঁও হাফিজিয়া মাদ্ৰাছাৰ ফিল্ডত হজৰত মৌলানা বদৰুদ্দিন আজমল চাহাবৰ মাৰ্কজুল মাৰিফৰ তেখেতৰ নেতৃত্বতে আজি 350 কম্বল ইয়াত বিতৰণ কৰা হৈছে। সকলোকে সমানে চোৱা চিতা কৰে আৰু আগতে আপোনালোকে দেখিছে যে মাৰ্কজে কোনো জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে সকলো মানুহকে সমানভাৱে আঁকোৱালি লৈছে আৰু আজি ইয়াত বিভিন্ন জাতি জনগোষ্ঠীৰ মানুহ আছে সকলোকে সমানভাৱে কম্বল বিতৰণত অংশগ্ৰহণ কৰাৰ সুবিধা দিয়া হৈছে। 350 কম্বল বিতৰণ কৰা হৈছে। আগন্তুক দিনত আমি আশা ৰাখিম যে মাৰ্কজৰ তৰফৰ পৰা জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে আমাৰ ৰহা সমষ্টিত আৰু বেছিকৈ কম্বল তেখেতলোকে যোগান ধৰে আৰু আমি বেছিকৈ মানুহক যাতে কম্বল বিতৰণ কৰিব পাৰোঁ মাৰ্কজুল মাৰিফৰ সহযোগত মাৰ্কজুল মাৰিফৰ ফালৰ পৰা যাতে আমি আৰু বেছিকৈ বিভিন্ন জাতি ধৰ্মৰ মানুহক আমি সহযোগিতা আমি আগবঢ়াব পাৰোঁ।